ইন্ডিগো আকাশ এয়ার সহ চব্বিশ ঘণ্টাত দশখন বিমানত বোমাতঙ্ক। এসপ্তাহৰ ভিতৰত সত্তৰখন বিমানলৈ ভাবুকি। শেষ হোৱা নাই যাত্ৰীবাহী বিমানত বোমাৰ আক্ৰমণৰ আতংক। শেহতীয়াকৈ চৌব্বিছ ঘণ্টাত ইণ্ডিগ' আৰু আকাশ এয়াৰৰ দহখন বিমানক বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি দিয়া হৈছে ফোনত। শনিবাৰে ইণ্ডিগ'ৰ পাঁচখন বিমানে এই ভাবুকি পায় আৰু ইয়াৰ পিছতে তিনিখন বিমানে জৰুৰী অৱতৰণ কৰে। দেশত উৎসৱৰ বতৰ চলি থকাৰ সময়তেই এই বোমাতংক তথা ভাবুকিত যাত্ৰীসকলৰ মাজত স্বাভাৱিকতে উদ্বেগ বৃদ্ধি হৈছে। চিন্তিত হৈছে অসামৰিক বিমান পৰিবহণ মন্ত্ৰণালয়ো। তথ্য অনুসৰি সোমবাৰৰ পৰা শনিবাৰ পৰ্যন্ত সত্তৰখন বিমানক বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি দিয়া হৈছে। ইয়াৰ বেছিভাগ বিমানকেই জৰুৰী অৱতৰণ কৰোৱা হৈছে। শনিবাৰে পুৱাই জয়পুৰৰ পৰা ডুবাইলৈ যাবলগীয়া এখন এয়াৰ ইণ্ডিয়াৰ বিমানত বোমা থকা বুলি ফোন পোৱা হয়। ডাৰভাংগা দিল্লী স্পাইজেটৰ বিমানলৈ আহে ভাবুকি। তৎক্ষণিকভাৱে দুয়োখন বিমানৰে যাত্ৰীসকলক নমাই তালাচী চলোৱা হয় যদিও সন্দেহজনক একো পোৱা নগ'ল। ইণ্ডিগ'ৰ তৰফৰ পৰা জনোৱা মতে মুম্বাইৰ পৰা ইস্তাবুল অভিমুখী বিমান এখনত বোমা থকাৰ খবৰ পোৱাৰ পিছত বিমানখনক জয়পুৰত জৰুৰী অৱতৰণ কৰোৱা হয়। যোৱা দেওবাৰৰ পৰা অহা বোমাৰ ভাবুকিৰ পৰিপ্ৰেক্ষিতত কেইবাখনো বিমান বাতিল কৰা হৈছে। এই ঘটনাৰ তদন্ত কৰি ছত্তীশগড়ৰ এজন কিশোৰক জিম্মাত লৈছে মুম্বাই আৰক্ষীয়ে। কেন্দ্ৰীয় তদন্তকাৰী সংস্থাইও অনুসন্ধানত নামি পৰিছে। ভাৰ্চুৱেল প্ৰাইভেট নেটৱৰ্ক ব্যৱহাৰ কৰা এক চেণ্ডেলসমূহক চিহ্নিত কৰিবলৈ ইণ্ডিয়ান চাইবাৰ ক্ৰাইমক অৰ্ডিনেশ্যন চেণ্টাৰ আৰু ইণ্ডিয়ান কম্পিউটাৰ ইমাৰ্জেঞ্চি ৰেছপন্স টীমে একেলগে কাম কৰি আছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।